बाक्सा जिलानि सालबारी मुकुमानि बेंदेंआव थानाय साउदुर बिथायाव बड'ल कम्युनिटी काउन्सिलिं सेन्टार बेखेवदों प्रमद बर'नि दैदेननाय बिटिआर सरकारा आइजो गथ'साफोरनि इयुन रेखाथिनि थाखाय गिबि खेब बिटिआरनि मोनबा जिल्लाफ्राव बड'ल कम्युनिटी काउन्सिलिं सेन्टारखौ बेखेवदों दिनै बे नोजोरजोंनो आइजो आरो गथ'सा रेखाथि बिफाननि बान्जायनायाव बाक्सानि साउदुर बिथायावबो बड'ल कम्युनिटी काउन्सिलिं सेन्टारखौ बेखेवनानै होयो बिफाननि मावफुं आफाद गौतम दासआ बे बेखेवनाय हाबाफारियावनो राइजो सभानि एमपि रनगरा नार्जारीजों लोगोसे एमसीएलए मन्टु बर' टिसिएलसिसिनि मासिगिरि बिनद मोसाहारी आरो गोबां दैदेनगिरिफ्रा बाहागो लादों राइजो सभानि एमपि रनगरा नार्जारीया बुंदों बिटिआरनि बिग्रायारि हान्जा बिएनएलए जोनोम मोननायखौ लानानै जोंहा जेबो सिन्था खालामनांगौ गैया बिथां एमपिआ बे आयदानि सायाव सोरबा राजखान्थियाव सुबुंनि सोमोन्दो दं होननानै सन्देह' खालामो बरपेटा रडनिफ्राय अन्जय बसुमतारिनि खौरां सरकारे नतुन एटा आँचनि लवा हैछे समाज कल्याण विभागर द्वारा आरो बिटिसि समाज कल्याण विभागे आमार बिटिसि अंचलत जिल्ला वाइसत एखन सामाजिक परामर्श दान केन्द्र स्थापन करा हैछे आरो आजि द्वितीय बारर कारणे आमार ए हालबारित ए केन्द्रखन मुकुलि करा हैछे तो ए कोन केन्द्रर मूल उद्देश्यटो हल सामाजिकभावे क्षतिग्रस्त हुआ বিভিন্ন কেটেগরির মানুহক এটা পরামর্শ দিবর কারণে সমূহীয়া এটা কেন্দ্র ইয়াত স্থাপন করা হয়েছে আর ইয়ার দ্বারাই যথেষ্ট লাভবান হব কব গলে এক প্রকার এই হিলিং সেন্টার সামাজিকভাবে ক্ষতিগ্রস্ত হওয়া ব্যক্তিসকলক এটা পরামর্শ দিয়া হব আর সহজ কথা যদি কোয়া হয় আজির তারিখত মা দেউতা সকলে নিজের লড়া ছোৱালীক বুঝাব নোৱাৰা অৱস্থা হৈছে আৰু যদি মা দেউতাই বুজাব নোৱাৰে তেতিয়া চেণ্টাৰবিলাকৰ দ্বাৰাই যদি কোনোবা যদি ভালকৈ অলপ বুজাই দিয়ে সেই মানুহজন ভাল এটা পৰিৱেশত আহি পৰে তো ড্ৰাছৰ লগত আসক্ত হৈ গ'ল চাইল্ড ট্ৰাফিকিং বহুত হ'ল সমাজত বিভিন্ন ধৰণৰ ইয়াৰ ক্ষতিগ্ৰস্ত হয় আৰু ঘৰুৱা কাজিয়া এইবিলাক পৰিৱেশৰ পৰা কেনেকৈ পৰিত্ৰাণ পাব পাৰোঁ এই টিকট বিভিন্ন ইয়াৰ পৰামৰ্শ দিয়া হ'ব গতিকে মই ভাবোঁ এই চেণ্টাৰৰ দ্বাৰাই যথেষ্ট লাভৱান হ'ব ৰাইজে আৰু সমাজ কল্যাণ বিভাগে ভাল এটা পদক্ষেপ লৈছে গতিকে অনাগত দিনত আমাৰ বিটিআৰ অঞ্চলখন সুস্থ এটা সমাজ কৰি তোলাৰ কাৰণে এইটো ভাল এটা পদক্ষেপ আপুনি সভাত কিছু সময় পূৰ্বে উল্লেখ কৰিছে শান্তিৰ বিটিচে শান্তিৰ লৈ ঘূৰি আহিছে কিন্তু এনে সময়তে বি এন এল এ বুলি এটা উগ্ৰপন্থী সংগঠনৰ জন্ম লাভ কৰিছে নাই সেইটো সেইটো লৈ পেলাই ইমান চিন্তা কৰিব লগা নাই মই ভাবোঁ ইমান চিন্তা কৰিব লগা একো নাই কোনোবা দুই এজনে ফট কৰি কিবা এটা যদি ঘোষণা কৰাৰ লগে লগে যে আমি সেইটো লৈ পেলাই একেবাৰে বিভ্ৰান্ত হ'ব লাগে একো কথা নহয় ইয়াত আজিৰ তাৰিখত বিভিন্ন ধৰণৰ মানুহৰ মনৰ সৃষ্টি হ'ল গতিকে মই ভাবোঁ এইটো সময়ত সমাধান হৈ যাব আৰু আমাৰ যিটো এপ্ৰ'চ আমাৰ বিটিচি চৰকাৰ অসম চৰকাৰ ভাৰত চৰকাৰ যিটো এপ্ৰ'চ সেই এপ্ৰ'চ সুন্দৰ এটা এপ্ৰ'চ চলি আছে গতিকে দুই এজনেতে নিশ্চয় এই যিটো দেখা দিছে এই মানুহৰ মাজত নতুন এটা সংগঠন কথা সেই ঘটনাবিলাক নিশ্চয় নিৰাময় হ'ব থাকিব পাৰে কিন্তু আজিৰ তাৰিখত সশস্ত্ৰ হাতত অস্ত্ৰ লৈ পেলাই যুদ্ধ কৰাটো ইমান সম্ভৱ নহয় সেইটো বাস্তৱসন্মত নহয় এই কথাখিনি যিসকল বুজি পায় আৰু যিসকল বুজি পোৱা নাই তেওঁলোকে আমি বুজাব লাগিব তো গতিকে অনাহকত এনেকুৱা এটা পৰিৱেশ সৃষ্টি কৰাৰ কোনো প্ৰয়োজন নাই গতিকে এইটো মই অনুৰোধ জনাম আমাৰ সমাজক বিটিআৰ অঞ্চলৰ ৰাইজক যে তেনেকৈ চিন্তাটো আমি কোনো পদ্ধে লাই দিব নালাগে আমি গণতান্ত্ৰিক এটা ভাল এটা পৰিৱেশ আমি পাইছোঁ এটা ডাঙৰ এটা আন্দোলনৰ পিছত ভাল এটা পৰিৱেশ আমি পাইছোঁ বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত বিভিন্ন ঘটনা ঘটি গ'ল ইতিমধ্যে তো আজি বিটিআৰ একৰৰ জৰিয়তে 100% আমি ক'ব পাৰোঁ যে ইয়াৰ শান্তি স্থাপন হৈ গ'ল বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত যিটো বিনষ্ট হোৱা যিটো পৰিৱেশ আজিৰ তাৰিখত আমি সকলোৱে মিলাপ্ৰীতিৰে কাম কৰা এটা পৰিৱেশ আমি পাইছোঁ দিনে ৰাতি কাম কৰা এটা পৰিৱেশ আমি পাইছোঁ সেই পৰিৱেশটোৰ ওপৰত আমি ধৰি ৰাখিব লাগিব দুই এজনে কোনোবা যদি অস্ত্ৰ লৈ পেলাই কিবা যদি সংগঠন বনাই পেলাই সমাজখন যদি টানবান কৰিব বিচাৰে ইয়াৰ ক্ষেত্ৰত আমি সকলোৱে সজাগ হ'ব লাগিব ইউ পি পি এল দল এটা ৰেজিষ্টাৰ দল হয় ৰিকগনাইজ দল হয় আৰু এটা ৰাজনীতিক দলৰ হ'ল নিৰ্বাচনত অংশগ্ৰহণ কৰা তো গতিকে অনাগত দিনত যিমান নিৰ্বাচন আহিব সেই নিৰ্বাচনত অংশগ্ৰহণটো আমাৰ কৰ্তব্য আৰু আমি কৰিমেই তো আমাৰ টাৰ্গেটটো হ'ল নিৰ্বাচনত অংশগ্ৰহণ কৰি পেলাই
এই অঞ্চলৰ সকলো জাতি জনগোষ্ঠীক আকোৱালি লৈ পেলাই সকলোকে সমমৰ্যাদা দি পেলাই সম উন্নয়ন কৰাটো আমাৰ কৰ্তব্য। আমি যেতিয়া চৰকাৰত থাকোঁ চৰকাৰৰ দ্বাৰাই বিভিন্ন আঁচনি আমি যোগত কৰিম আৰু সেই আঁচনি আমি যাতে উপকৃত কৰিব পাৰোঁ সমাজখনত। তো অনাগত দিনৰ লোকসভা নিৰ্বাচন আহি আছে, তাতো আমাৰ নিশ্চয় ভাল এটা ভূমিকা থাকিব আৰু UPPL হিচাপে আমি তাত অংশগ্ৰহণ কৰিম আৰু নিশ্চয় আমি এই নিৰ্বাচনত আমি বিজয়ী হৈ পেলাই আগন্তুক দিনবোৰ এই অঞ্চলৰ সৰ্বাংগীন উন্নতিৰ কাৰণে কাম কৰাৰ এটা প্ৰক্ৰিয়া আমি হাতত লওঁ। আৰু এটা প্ৰশ্ন আছিলে, কমতাপুৰক লৈ এফচিয়ে কৈছে এক ইঞ্চ মাটি এৰি নিদিয়ে বিটিআৰৰ পৰা, কোনোবা কি কৈছে কি কোৱা নাই, মই এইটো ক'ব বিচৰা নাই। এটা কথাটো স্পষ্ট হওক যে মই নিখিল বড়ো ছাত্ৰ সন্থাৰ সভাপতি আছিলে, যেতিয়া আমি বড'লেণ্ড বিচাৰিছিলোঁ আমি স্পষ্ট এটা কথা কৈ আহিছিলোঁ সদায় যে আমাকো জীয়াই থাকিবলৈ দিয়ক আৰু সকলোৱে জীয়াই থকাৰ কাৰণে ব্যৱস্থাটো কৰা যাওক। কথাটো হ'ল আমি নিজে পিছপৰা শ্ৰেণীৰ এটা মানে জনগোষ্ঠী হয়, তো এটা পিছপৰা শ্ৰেণী জনগোষ্ঠীয়ে অন্য এটা পিছপৰা শ্ৰেণী সাংবিধানিক যিটো অধিকাৰ সেই অধিকাৰটো বিৰোধী কৰাৰ কোনো কাৰণ থাকিব নালাগে। আমি সদায় কৈ আছোঁ যে সকলো জাতি জনগোষ্ঠীৰ সাংবিধানিক যিটো অধিকাৰ ভাৰত চৰকাৰৰ সমাধান কৰাৰ ব্যৱস্থাটো আছে, সেই ব্যৱস্থাটো ল'লে নিশ্চয় আমাৰ মাজত কাজিয়া হোৱাৰ কোনো কাৰণ নাই। আপুনি বড়ো, একেতে ৰাজবংশী, একেতে বেংগলী, এই জনগোষ্ঠী লৈ পেলাই যিটো টানাটানি হয় এইবিলাক অমূলক, কোনো বাস্তৱসন্মত ইয়াৰ কোনো লজিক নাই। সাংবিধানিকভাৱে যাৰ যিটো ক্ষমতা আছে যাৰ যিটো ব্যৱস্থা আছে সেই হিচাপে আপুনি বিচাৰিব পাৰে, ময়ো বিচাৰিব পাৰোঁ, আপোনাক বাধা দিয়াৰ মোৰ কি আছে, মোক বাধা দিয়া আপোনাৰ কি আছে। তো গতিকে এই পৰিৱেশৰ পৰা আমি বুজিব লাগিব, কথা কোৱাত কোনোবা অলপ ইফাল ইফাল হ'ব পাৰে কিন্তু সামগ্ৰিকভাৱে আমি সকলোৱে বুজা উচিত যে সাংবিধানিক অধিকাৰৰ কাৰণে কোনোবা যদি মাত মাতিছে তাক কোনো বাধা দিয়াৰ কোনো প্ৰশ্নই নাহে আৰু মোৰ যিটো সাংবিধানিক অধিকাৰ যাতে কৰ্ব নহয় এই কথাখিনি আমি সকলোৱে লক্ষ্য ৰাখিব লাগিব। আপোনালোকে জানে যে আমাৰ সমাজত যি ব্যাধিবোৰ আছে, সামাজিক, ঘৰুৱা, গৃহকন্দল, আমাৰ নিচাসক্ত নিচাযুক্ত দ্ৰব্যৰ দ্বাৰা যি আমাৰ সামাজিক পৰিৱেশ এটা সৃষ্টি হয় মাজে মাজে, তাৰোপৰি আমাৰ বাল্যবিবাহ, তাৰ যৌতুক প্ৰথা, ডাইনী হত্যা, এইবোৰ সমস্যাই আমাৰ সমাজখনক সমাধান কৰি পেলাইছে। সমাজ এখন সকলো প্ৰকাৰে আগবাঢ়িব গ'লে এই সমস্যাবোৰ, এই ব্যাধিবোৰ দূৰ কৰিব লাগিব। গতিকে আমাৰ সমাজৰ পৰা এই ব্যাধিসমূহ দূৰ কৰাৰ কাৰণে আমি BTRত 5টাকৈ কাউন্সিলিং চেণ্টাৰ শুভাৰম্ভ কৰিলোঁ, যোৱাকালি 2টা কৰিলোঁ, আজি এটা হ'ল, আৰু 2টা হ'বলগীয়া আছে। আজি 5খন জিলাৰ বাবে 5খন কাউন্সিলিং চেণ্টাৰ পৰামৰ্শদান কেন্দ্ৰ আমি স্থাপন কৰিলোঁ। ইয়াত আমাৰ অভিজ্ঞ কিছু ব্যক্তি যুৱক যুৱতীয়ে আমাৰ যিবোৰ অঞ্চলত এই ঘটনাবোৰ হৈ আছে এনেকুৱা ধৰণৰ সামাজিক ব্যাধি, ঘৰুৱা ব্যাধিবোৰে মানে আক্ৰান্ত কৰিছে সমাজ ব্যৱস্থাক, আমাৰ BTRখনক এক উন্নয়নমূলক বা এক শান্তিৰ BTR গঢ়াত মানে বাধা প্ৰয়োগ হৈ আছে, এই ইস্যুবোৰ আমি সমাধানৰ ক্ষেত্ৰত মানে দূৰ কৰাৰ ক্ষেত্ৰত আমি সক্ষম হ'ম বুলি আশাবাদী। সেইকাৰণে স্থানীয় প্ৰশাসন, গাঁওবুঢ়া, VTP, VCDC, আমাৰ ডিপাৰ্টমেণ্টৰ, আমাৰ বিভাগৰ সকলো কাৰ্যকৰ্তাক মই আহ্বান জনাইছোঁ, সকলোৱে একেলগে আমাৰ এই পৰামৰ্শদান কেন্দ্ৰৰ সময়ত সকলে আহক, যোগাযোগ ৰাখক আৰু এই সমস্যাসমূহ দূৰ কৰি এখন সুস্থ হ'বল BTR গঢ়াৰ কাৰণে সকলোৱে আমি আগবাঢ়িব লাগিব। এই সন্দৰ্ভত মই বিশেষ নকওঁ, এই সন্দৰ্ভত আমাৰ জ্যেষ্ঠসকল আছে, প্ৰশাসন, আমাৰ চৰকাৰ আছে, চৰকাৰৰ মুৰব্বীসকলে ক'ব মই নকওঁ। নোংঠাঙা সানাই সানাই বেৰামনি জেংনিয়াও গগলিদিং নামা। যদি নোংঠাঙা সানাই সানাই দংলা জিংগা সিনাঙ্গু গয়া। চিৰাং জিলানি বেংথল গেট চাফা কৰিয়াও দায়ে SI নিউৰোথেৰাপি চেণ্টাৰ দংছেই। বে থেৰাপি চেণ্টাৰাও নোংঠাঙা গৰ্লৈনে দেহানি সানাই সানাইকৈ ফাহামথাই লানো হাগোন। বে আথিং সানাইয়ানো জাগ্রোদং, ओमफ्राय जानाया एसे सिगांनिफ्रायनो जाखादों, ओमफ्राय बिदिनो गुबुन गुबुन मुलि जाबायदों, ओमफ्राय हामाखै। दिनैनि ट्रिटमेन्टआ नङा, आङो एसे मोजां मोनसिनबाय। जेरै सिं सानाय, आफादावरि सानाय, मोदोम जरा सानाय, आइजोफोरनि जेंना, खर' सानाय बायदि बेरामखौ फाहामनाय जायो। लोगोसेयैनो बे सेन्टाराव थानानै फाहामथाय लानो हानायनिबो सुबिदा खालामदों। नोंथांमोनहा SI নিউৰোথেৰাপি চেণ্টাৰাও ফাহামথাই লানো গোসো দংলা, নেইবে মোবাইল নম্বর 7620160459, নোংাব্লা 9476977956 আও থংজং সুলাদ লানো হাগোন।